কথা কংগ্রেসলৈ শুভেচ্ছা থাকিল যে তেখেতসকলে এনেকুৱা সাংগঠনিক কাম কৰক। সভাপতিগৰাকীয়ে কবিতা লিখাতকৈ অলপ সাংগঠনিক কাম কৰিলে চাগে সংগঠনটোৰ কিবা ভাল হ'ব। আৰু কংগ্ৰেছৰতো এটা ট্ৰেণ্ডেই আছে যে তেওঁলোকে এতিয়া ৰাহুল গান্ধীৰ গৌৰৱৰ কথা কৈছে নে গৌৰৱ গগৈৰ গৌৰৱৰ কথা কৈছে সেইটো জানিব লাগিব। কিহৰ যাত্ৰা কৰিছে, যে গৌৰৱ গগৈক ভৱিষ্যতৰ নেতা বনা কৰাৰ কাৰণে কিবা যাত্ৰা কৰিছে নেকি, নে ৰাহুল গান্ধীৰ কিবা গৌৰৱৰ কথা কৈছে? তেওঁলোকে ৰাহুল গান্ধী সোনিয়া গান্ধীৰ গৌৰৱক বাদ দি বা বংশানুক্ৰমে চলি থকা তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈক আগুৱাই দিয়া এই বংশানুপাত বাদ দি যদি কিবা বেলেগলৈ আহিছে তেতিয়াহ'লে শুভকামনা আছে তেওঁলোকৰ প্ৰতি। আৰু যদি সেই একেই সোনিয়া গান্ধী ৰাহুল গান্ধীৰ গৌৰৱ যাত্ৰা গৌৰৱ কথা গাবলৈ গৈছে তেতিয়াহ'লে তেওঁলোকৰ ভৱিষ্যত একো নাই। আৰু যদি তৰুণ গগৈৰ পুতেক গৌৰৱ গগৈৰো গৌৰৱ যাত্ৰা কৰিব বিচাৰিছে তেতিয়াও তেওঁলোকৰ ভৱিষ্যত একো নাই। মাত্ৰ তেওঁলোকে কংগ্ৰেছৰ কিবা যদি বেলেগ কথা ভাবি সংগঠনৰ কথা ভাবি আগবাঢ়িছে বা সাধাৰণ ৰাইজৰ মাজত সোমোৱাৰ কিবা প্লেন কৰিছে তেতিয়াহ'লে তেওঁলোকক শুভকামনা। আৰু বংশবাদৰ পৰা ওলাই গান্ধী নেহেৰু পৰিয়ালৰ তৈলমৰ্দনৰ পৰা ওলাই যদি বেলেগ কিবা গৌৰৱৰ কথা ভাবিছে তেতিয়াহ'লে তেওঁলোক ঠিক সঠিক লাইনত আছে।